এয়া হৈছে বহিদিহীন পৰিয়াৰ সকলো। চকুৰ পলকতে শেষ হৈ গ'ল ঘৰ দুৱাৰ সকলো। কোনোমতে নিজৰ প্ৰাণটো বচাইহে আহিল, হাতত এপদো সামগ্ৰী লৈ আনিবলৈকে নাপালে। পুৱাতেই অহা ব্ৰাহ্মণী পানীয়ে বুৰাই পেলালে ঘৰৰ সকলো বয় বস্তু, আচবাব, সোণগুটি। সকলোবোৰ এতিয়া বুৰিদিহিং নদীৰ বাৰণী পানীৰ তলত। বিগত কেইবাদিন ধৰি চুবুৰীয়া ৰাজ্য অৰুণাচল প্ৰদেশত অব্যাহত থকা নেৰানেপেৰা বৰষুণত এতিয়া ফেনে ফুটুকাৰে বাঢ়িছে বুৰিদিহিঙৰ জলস্তৰ, ফলত প্লাবিত হৈছে ইখনৰ পিছত সিখন গাঁও। এয়া ডিব্ৰুগড় জিলাৰ নাহৰকটীয়াৰ চাচনিবাসীৰ কৰুণ দৃশ্য। ডিব্ৰুগড় জিলাৰ চাচনিৰ আমগুৰি, ভৰলুৱা গাঁও, বালিগাঁও, টিংৰাই, কৈৱৰ্ত, দাহাল, কলাগৰা, বামুনিবিল এতিয়া বানপানীৰ তলত। অঞ্চলটোৰ প্ৰায় ডেৰ শতাধিক পৰিয়ালৰ বাসগৃহ নিশাটোৰ ভিতৰতে জলমগ্ন হৈ পৰাত এতিয়া হাহাকাৰ কৰিবলগীয়া হৈছে বৃহত্তৰ অঞ্চলটোৰ খাতিখোৱা ৰাইজে। কৃষিপ্ৰধান অঞ্চলটোৰ ৰাইজে বছৰটোৰ বাবে মজুত কৰি ৰখা সোণগুটিৰ লগতে অন্যান্য খাদ্য সামগ্ৰী উটুৱাই নিয়ে বুৰিদিহিঙৰ বানে। ইতিমধ্যে ঘৰ দুৱাৰ প্লাবিত হৈ পৰাৰ অঞ্চলটোৰ লোকসকলে মাথাউৰিত আশ্ৰয় গ্ৰহণ কৰাৰ লগতে প্ৰশাসনে স্থাপন কৰা আশ্ৰয় শিবিৰত আশ্ৰয় গ্ৰহণ কৰিছে। ল'ৰা দুটা আছে, মানুহজন আছে, সেইবোৰ নাই, একোৱে নাই, চব গ'ল মানুহ খাবলৈ পাইছে বাৰু, খাইছে, ঘৰ নাই, ঘৰটো ভাগি ছিঙি গ'ল, একোৱে নাই, চাকচ একোৱে নাই, চব উঠি গ'লগে আৰু। আমি অকলে আছো, আমি ইয়াত এতিয়া 50টামান হ'ব টকা, সেই চব পইচা পাতিতো একোৱে নাই, ধান চান একোৱে নাই, চব নষ্ট হৈ গ'ল আৰু। সেইবোৰ এতিয়া আমি কি কৰিম, কিনো উপায় পোৱা নাই, কিবা সাহায্য কৰিব লাগে আমাক আৰু, কিবা কিবি দিব লাগে আৰু, একোৱে নাই, আমি থাকিবই নোৱাৰিম, এতিয়া কেনেকৈ যাম, ক'ত থাকিম, কি কৰিম, একো কৰিবই পৰা নাই, চিন্তা কৰি পায় পোৱা নাই। বুৰিদিহিঙৰ বানে ঘৰ দুৱাৰ সকলো উটুৱাই নিয়াত এতিয়া কান্দোনত ভাঙি পৰিছে অঞ্চলটোৰ চাচনিৰ বানপীড়িতসকলে। চকুৰ পলকতে নিজৰ আপোন ঘৰখন প্লাবিত হোৱাৰ ঘটনাই এতিয়া আশ্ৰয় শিবিৰত থকা লোকসকল আৱেগিক হৈ ভাগি পৰিছে। আটোমটোকাৰীকৈ নিৰ্মাণ কৰা ঘৰখন, সুন্দৰকৈ সজাই লোৱা ঘৰৰ চৌপাশটো জলমগ্ন হৈ পৰাৰ বাবে সকলো যেন থানবান হৈ গ'ল। প্ৰলয়ংকাৰী বানে যেন কাল অমানিশা নমাই আনিলে চাচনিলৈ। এনে এক কৰুণ পৰিৱেশৰ সৈতে সন্মুখীন হ'বলৈ প্ৰস্তুতেই হোৱা নাছিল বুৰিদিহিঙৰ নৈপৰীয়া দাঁতিকুখৰীয়া ৰাইজে। পৰহিৰ পৰা সোমাইছে আমাৰ ইয়াত, হয়, পৰহি ৰাতি গধূলি প্ৰায় 8মান বজাৰ পৰা আৰম্ভ হৈছে, ৰাতি 8মান বজাৰ পৰা সোমাই প্ৰায় 2টামান বজালৈকে আমাৰ পানী ঘৰ বুৰি গ'ল, গতিকে আমি বস্তু কিছুমান উলিয়াব নোৱাৰিলোঁ, গতিকে এখন চাৰিচকীয়া গাড়ী এখন পানীৰ তলত আছে, আৰু ট্ৰেক্টৰ আছে এখন, আৰু আপোনাৰ ঘৰৰ ধান আছে, আজিকালি যিহেতু গুটি ধানৰ ভঁৰাল হ'ল, গতিকে ধান আমি মাৰি মাৰি চাং পাতি থৈছিলোঁ, আমি চাং যথেষ্ট ওখ কৰি থৈছিলোঁ, কিন্তু এতিয়া ঘৰৰ ভিতৰত একঁকাল হ'ল, একঁকাল হৈ যোৱাৰ কাৰণে এতিয়া আমাৰ চাং ভুপৰি গৈছে, ধান আমি পানীৰ তলত, আৰু কিছুমান বস্তু আমি ৰাতি হোৱাৰ কাৰণে উদ্ধাৰ কৰিব নোৱাৰিলোঁ, গতিকে আমাৰ বয় বস্তু কিছুমান পানীৰ তলত আছে। এতিয়া আশ্ৰয় শিবিৰত থকা বানাক্ৰান্ত ৰাইজৰ ভগৱানৰ ওচৰত এটাই আশা, প্ৰাৰ্থনা, অতি সোনকালে পানী শুকাই যাওক, এনে বিভীষিকাময় পৰিৱেশ কাৰোলৈকে নাহক।
ডিব্রুগড়ের রক্তিম দাসের প্রতিবেদন, লোকেল 3।